শ্ৰদ্ধাৰ ছাৰ বাইদেউসকল মই শ্ৰী পংকজজ্যোতি বৰাই আজি এই ভিডিঅ'টোত আপোনালোকক টেবলেট পিচি কিদৰে ব্যৱহাৰ কৰিব টেবলেট পিচি ব্যৱহাৰ কৰোঁতে কি কি সাৱধানতা অৱলম্বন কৰিব লাগিব টেবলেটটোত কি সিম ব্যৱহাৰ কৰিব কাৰ নামত সিমখন ল'ব আৰু এই টেবলেটটোত কি কি কাম কৰিব বা নকৰিব লগতে এই টেবলেটটোৰ জৰিয়তে আমাৰ কি উপকাৰ হ'ব বা কিখিনি অসুবিধাৰ সন্মুখীন হ'ম আমি সেই বিষয়ে আলোচনা কৰিম গতিকে আহক ভিডিঅ'টো আৰম্ভ কৰোঁ শ্ৰদ্ধাৰ ছাৰ বাইদেউসকল আপোনালোকে ইতিমধ্যে এই নটিফিকেশ্যনখন পাইছে এই নটিফিকেশ্যনখন মতে আমাক অৱগত কৰিছে যে প্ৰতিখন বিদ্যালয়ৰ নামত এটা ই-লাৰ্ণিং পেকেজ দিয়া হৈছে হি লাগিলে প্ৰাইমেৰী হওক বা আপাৰ প্ৰাইমেৰী হওক বা ছেকেণ্ডেৰী হওক বা ছিনিয়ৰ ছেকেণ্ডেৰী হওক সকলো বিদ্যালয়ে এটা ই-লাৰ্ণিং পেকেজ পাইছে আৰু তাৰোপৰি এই ই-লাৰ্ণিং পেকেজত যি টেবলেটটো পাইছে সেই টেবলেটটোত যি সিম ব্যৱহাৰ কৰিম হেড টিচাৰ বা প্ৰিন্সিপালসকলে কিনিব লাগিব সেই সিমখন আৰু কিনাৰ পাছত যিটো সিমখনৰ নামত খৰচ হ'ব বা সিমখন ৰিচাৰ্জ কৰোঁতে যিটো খৰচ হ'ব সেই খৰচৰ পৰিমাণটো স্কুল এনুৱেল গ্ৰাণ্টৰ পৰা ল'বলৈ কোৱা হৈছে গতিকে নটিফিকেশ্যনখন সিমানেই দিছিল এতিয়া আহোঁ আমি টেবলেটটো ব্যৱহাৰ কৰোঁতে আমি কি কি কৰিব লাগিব বা কি কি কৰিব নালাগিব পোনপ্ৰথমে আপোনালোকে টেবলেটটোৰ খোলোঁতে এটা পাছৱৰ্ড দিবলৈ ক'ব সেই পাছৱৰ্ডটো হৈছে 0000 মানে 4টা 0 টেবলেটটো খোলাৰ পাছত আপোনালোকে সাৱধানতা অৱলম্বন কৰিব লাগিব কিছুমান যেনে প্ৰথমটো হৈছে লোকেশ্যন এতিয়া লোকেশ্যনৰ ক্ষেত্ৰত সুবিধাটো হৈছে কি এই যেটো লোকেশ্যন ট্ৰেক কৰিব বিভাগীয় কৰ্তৃপক্ষই এইটো জানিবৰ কাৰণে যে সেই বিদ্যালয়ৰ শিক্ষকজন সেই সঠিক সময়ত সঠিক স্থানৰ পৰা তেওঁলোকে এটেণ্ডেন্স দিছে নে নাই বা ষ্টুডেণ্টসকলৰ এটেণ্ডেন্স সঠিকমতে দিছে নে নাই কিন্তু ইয়াৰ অসুবিধাসমূহ হৈছে এনেকুৱা ধৰণৰ এক নম্বৰ অসুবিধা হৈছে বিদ্যালয়ত আপুনি টেবলেট পিচিটো থৈ যাব নোৱাৰে কাৰণ চুৰ হৈ যাব পাৰে দুই নম্বৰ অসুবিধাটো হৈছে হেডমাষ্টাৰজনে যেতিয়া টেবলেট পিচিটো ঘৰলৈ লৈ যাব তেওঁৰ কিবা কাৰণত যদি পলম হৈ যায় বা কিবা কাৰণত তেওঁ অহা অসুবিধা হৈ যায় তেন্তে সেইদিনা আপোনালোকে কি ব্যৱস্থা কৰি বিদ্যালয়ৰ আন শিক্ষকসকলৰ আৰু ছাত্ৰ ছাত্ৰীসকলৰ এটেণ্ডেন্স দিবলৈ অসুবিধা হ'ব কাৰণ আপুনি গৈ সেই হেডমাষ্টাৰজনৰ ঘৰত এই এটেণ্ডেন্স ব্যৱস্থাটো কৰিব নোৱাৰে কাৰণ ট্ৰেকৰ ব্যৱস্থাটো অনলি সেই বিদ্যালয়খনতহে উপলব্ধ হ'ব এই দুটা আছিল ট্ৰেকিঙৰ ক্ষেত্ৰত অসুবিধা ইয়াৰ পিছৰ হৈছে আপুনি টেবলেটটোত কোনো ধৰণৰ মনোৰঞ্জনধৰ্মী কাম কৰিব নোৱাৰিব এই পিচি টেবলেটটোত মাথো আপোনালোকে বিভাগীয় বিদ্যায়তনিক কাম কাজ আৰু বিভাগীয় কিছু আনুষংগিক কামবোৰহে এই পিচি টেবলেটটোত কৰিব পাৰিব গতিকে এই ক্ষেত্ৰতো আপোনালোকে সাৱধান হ'ব যাতে তাত কোনো ধৰণৰ মনোৰঞ্জনধৰ্মী কাম কাজ নচলে তাৰ পাছতে হৈছে আপোনালোকে এই পিচি টেবলেটটোত শিক্ষা সেতু এপ ৰিমছ এপ আৰু দীক্ষা এপৰ দৰে বিভাগীয় এপবিলাকহে ডাউনলোড কৰিব পাৰিব মানে ইনষ্টল কৰিব পাৰিব এই এপবোৰ চলাবৰ কাৰণে এটা গুগল একাউণ্টৰ প্ৰয়োজন হ'ব আপোনালোকে গুগল একাউণ্টটো হেড টিচাৰ বা অন্য টিচাৰৰ নামত খোলাতকৈ বিদ্যালয়ৰ নামত খুলিলে বেছি ভাল হ'ব কাৰণ কেতিয়াবালে যদি সেই হেড টিচাৰজন ট্ৰেন্সফাৰ হৈ যায় বা হেড টিচাৰজনৰ অৱসৰ লয় তেতিয়া অন্য এজন শিক্ষকৰ কাৰণে অসুবিধা সৃষ্টি হ'ব গতিকে আপোনালোকে বিদ্যালয়ৰ নামতে খুলিব আৰু ইউজাৰ আইডি পাছৱৰ্ডটো মনত ৰাখিব আৰু যেহেতু সিমখন তেওঁৰ নামত থাকিব গতিকে পিছলৈ মোবাইল নম্বৰটো চেঞ্জ কৰি ল'ব এতিয়া আহোঁ মূল বস্তু সেইটো হৈছে সিম গতিকে সিমখন সেই কোম্পানীটো ল'ব যিটো কোম্পানীৰ নেটৱৰ্কটো বিদ্যালয়খনত বেছিকৈ পায় যেনে ধৰক জিঅ' এয়াৰটেল ভোডাফোন কোনটো নেটৱৰ্ক বেছি ভাল পায় সেইটো নেটৱৰ্কৰে সিমখন ল'ব আৰু সিমখনৰ যি যাৱতীয় খৰচ হ'ব সেইখিনি বিদ্যালয়ৰ এনুৱেল গ্ৰাণ্টৰ পৰা খৰচ কৰিব পাৰিব আৰু সিমখন আপোনালোকে নিজৰ বিদ্যালয়ৰ প্ৰধান শিক্ষকৰ নামতে ল'ব আৰু সেই প্ৰধান শিক্ষকজন যেতিয়া ৰিটায়াৰ হ'ব আপোনালোকে গুগল একাউণ্টটোত পিছৰ যিজন প্ৰধান শিক্ষক হ'ব তেখেতৰ নাম্বাৰটো এড কৰিব পাৰিব গতিকে সেই কেনেকৈ এড কৰিব সেইখিনি মই পিছত আপোনালোকক ক'ম মোৰ অন্য ভিডিঅ'ত মই এইখিনি কথা আলোচনা কৰিম এতিয়া কথা হৈছে যিকোনো এটা এপ বা ৱেবছাইট আমি ব্যৱহাৰ কৰোঁতে
কিছুমান অসুবিধাৰ সন্মুখীন হ'ব লগা হয় শিক্ষা সেতু এপৰ ক্ষেত্ৰত আমাৰ অসুবিধাৰ সন্মুখীন হ'বলগীয়া মেইন বিষয়টোই হৈছে ছাত্ৰ ছাত্ৰী এটেন্ডেন্স কাৰণ আমি ছাত্ৰ ছাত্ৰী এটেন্ডেন্স লওঁতে আমাৰ সময়খিনি গুচি যাব কিন্তু ইয়াত কিছুমান সুবিধাও দিছে আমি গ্ৰুপ ওয়াইজো আমি ষ্টুডেন্টৰ এটেন্ডেন্স দিব পাৰো সেই বিষয়ে মই আপোনালোকক ভিডিও বনাই দিম নহলে আপোনালোকে শিক্ষা সেতু এপত গৈও আপোনালোকে হেল্প অপচনত এই বস্তুখিনি পাব পাৰিব গতিকে আশা কৰো ভিডিওটো চাই আপোনালোকে ভাল পালে আৰু যদি আপোনালোকে উপকৃত হৈছে বুলি ভাবিছে তেন্তে প্লিজ লাইক শেয়াৰ সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ধন্যবাদ